বিশ্বজুৰি এতিয়া সন্ত্ৰাসবাদৰ প্ৰসংগ যথেষ্ট প্ৰাসংগিক। হামাছ হেজবুল্লাই যি সময়ত শক্তি প্ৰদৰ্শন কৰি আছে সেই সময়ত এতিয়া প্ৰাসংগিক হৈছে অন্যান্য সন্ত্ৰাসবাদী সংগঠনসমূহ। আৰু তেনে সময়তে উত্তৰ প্ৰদেশৰ পৰা ISIS সন্ত্ৰাসবাদী চাৰিগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে। এণ্টি টেৰৰিষ্ট স্কোৱাডে প্ৰতিটো মুহূৰ্তত অভিযান চলাই থাকে দেশৰ বিভিন্ন প্ৰান্তত, আৰু ATSৰ অভিযানতে এই চাৰিগৰাকীক কৰা হৈছে শেহতীয়াকৈ গ্ৰেপ্তাৰ। ৰকিব ইমাম আনচাৰী, নাভেদ সিদ্দিকে, নোমান গফ্ফাৰ আৰু আনটো হৈছে মহম্মদ নাজিম। আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ এই চাৰিগৰাকী ছাত্ৰক বহুদিনৰ পৰা টাৰ্গেট আছিল ATSৰ। বহু সময়ত কুটাঘাত সংঘটিত কৰিবলৈ যত্নপৰ হৈ থকা এই চাৰিগৰাকীক কৰা হ'ল শেহতীয়াকৈ গ্ৰেপ্তাৰ। তেওঁলোকৰ পৰা উদ্ধাৰ হৈছে বহুতো আপত্তিজনক নথি পত্ৰ। এটা পেনড্ৰাইভ উদ্ধাৰ হৈছে য'ত ISIS আৰু AQSৰ বহুকেইটা আপত্তিজনক তথ্য পোহৰলৈ আহিছে। সমান্তৰালকৈ এতিয়া হামাছৰ যি উপদ্ৰৱ চলিছে ইজৰাইলত বিশ্ববাসীৰ চকু কপালত তুলিছে। তেনেকুৱা সময়ত সকলো এই সংগঠনে কুটাঘাতৰ বাবে, নিজৰ অস্তিত্ব জাহিৰৰ বাবে এনেধৰণে কাৰ্যকলাপসমূহ এতিয়া পূৰ্ণ গতিত কৰিবলৈ লৈছে, আৰু তেনেকুৱা সময়ত এটা ভুলেই তেওঁলোকক বিপদৰ সন্মুখলৈ কঢ়িয়াই আনিছে। আৰু তেনেকুৱাকৈ এই চাৰিগৰাকী হৈছে ATSৰ হাতত গ্ৰেপ্তাৰ।